নমস্কার সকলকে স্বাগতম জানাইছো অ্যাসামিজ স্কুল নামৰ এই চ্যানেলটিলৈ আৰু আজি লৈ আহিছো এটা ভিডিঅ' ডিস্টেন্স লার্নিংৰ ওপৰত যে ঘৰতে বহি তোমালোকে কেনেকে বিভিন্ন ধৰণৰ ডিগ্ৰী লাভ কৰিব পাৰা তাৰ বিষয়ে আৰু বহুতে ইগনোৰ মানে এই ডিস্টেন্স কোর্সৰ ওপৰত মই ভিডিঅ' বনাইছিলোঁ আৰু বহুতে প্ৰশ্ন সুধি আছিল যে কেতিয়া এডমিশ্যন হয় কেনেকে ল'ব পাৰি এইবিলাক বিভিন্ন ধৰণৰ প্ৰশ্ন সো সেইখিনি আজি আমি ডিছকাছ কৰিম যে চোৱা বহুতৰ প্ৰবলেম থাকে ডিগ্ৰী পঢ়িব বিচাৰে বা কিছুমান ঘৰৰ ঘৰুৱা প্ৰব্লেম থাকে ফাইনেন্সিয়েল প্ৰব্লেম থাকে বা এনেকুৱা হয় যে কিছুমানে চাকৰিও কৰিব বিচাৰে এইচ এছৰ পিছত আৰু তাৰ লগতে ডিগ্ৰীটোও পাৰ্চিউ কৰি থাকিব বিচাৰে চ' তেওঁলোকৰ বাবে এই ডিষ্টেঞ্চ লাৰ্ণিং কৰ্চটো আছে আৰু কেতিয়াবা যদি তোমালোকৰ এডমিশ্যন পাওঁতে ৰেগুলাৰ কৰ্চত এডমিশ্যন পাওঁতে প্ৰব্লেম হয় তেনেকুৱা ক্ষেত্ৰতো তোমালোকে এই ডিষ্টেঞ্চ লাৰ্ণিং কৰ্চত এডমিশ্যন ল'ব পাৰা আৰু ইগনৌ হৈছে ইন্দিৰা গান্ধী নেশ্যনেল অ'পেন ইউনিভাৰ্চিটি ইয়াতে বিভিন্ন ধৰণৰ ইউ জি পি জি ডিপ্ল'মা চাৰ্টিফিকেট বিভিন্ন ধৰণৰ কোৰ্ছ এভেইলেবল আছে আনকি পি এইচ ডি বি এড এইবিলাকো মানে ডিগ্ৰী ল'ব পাৰি চ' তোমালোকে যদি টুৱেল্ভ পাছ কৰিছা আৰু ভাবি আছা যে ৰেগুলাৰত নকৰি তোমালোকে ডিষ্টেঞ্চৰ পৰা কৰিম বুলি ভাবি আছা আৰু কিবা কাৰণত তোমালোকে চি ইউ ই টি দিলা বা এডমিশ্যন পাওঁতে অসুবিধা হ'ল নাপালা এডমিশ্যন তেতিয়াও তোমালোকে কিন্তু ডিষ্টেঞ্চ লাৰ্ণিং কোৰ্ছত এই মানে ডিগ্ৰীবিলাক কৰিব পাৰা চ' তোমালোকে মই ইউ জিৰ কথা পাতিম ইউ জি আৰু পি জিৰ কথা পাতিম মেইনলি আণ্ডাৰ গ্ৰেজুৱেটৰ বিষয়ে মানে ডিগ্ৰী বি এ বি এছ চি বা বি কম সেইবিলাকৰ বিষয়ে চ' তোমালোকে যিকোনো ষ্ট্ৰীমত এক্সাম পাছ কৰাৰ পিছত এইচ এছ পাছ কৰাৰ পিছত তোমালোকে এই বিভিন্ন ধৰণৰ ছাবজেক্টত মেজৰ লৈ বা জেনেৰেল কোৰ্চতো ডিগ্ৰী ল'ব পাৰা যদিহে তোমালোকে আৰ্টছৰ বেকগ্ৰাউণ্ডত তেনেহ'লে বিভিন্ন ধৰণৰ ছাবজেক্ট এভেইলেবল আছে চাইক'লজি এন্থ্ৰপ'লজি তাৰপিছত ইংলিছ এছামিজো আছে আই থিংক তাৰপিছত আৰু পলিটিকেল জিঅ'গ্ৰাফি হিষ্ট্ৰী ৰিলিজন ষ্টাডি ছ'চিয়'লজি ছ'চিয়েল ৱৰ্ক তাৰপিছত আৰু বিভিন্ন ধৰণৰ পাব্লিক এডমিনিষ্ট্ৰেশ্যন তাৰপিছত ৰুৰেল ডেভেলপমেণ্ট আৰু এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কোৰ্চ তাত এভেইলেবল আছে তোমালোকে ignou.ac.in তাত গৈ পেলাই তোমালোকে গোটেই ছাবজেক্টবিলাকো চাব পাৰা যে কি কি ছাবজেক্ট ইয়াত এভেইলেবল আছে কি কি ছাবজেক্টত মই কৰিব পাৰিম চ' মই ইয়াতে দি দিছোঁ এইটোত তোমালোকে গৈ পেলাই চাব পাৰিবা ঠিক আছে আৰু তলতো মই ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ তাত গৈও তোমালোকে চেক কৰিব পাৰা যে কি কি ছাবজেক্ট ইউ জিৰ কাৰণে এভেইলেবল আছে বা ডিগ্ৰীৰ কাৰণে এভেইলেবল আছে এতিয়া কথাটো হ'ল যে ইগনৌ যদি তোমালোকে কৰিম বুলি ভাবি আছা দুটা সময়ত ইয়াৰ এডমিশ্যন হয় এটা হ'ল জুন বেটচ জুন বা জুলাই বেটচ আৰু এটা হ'ল ডিচেম্বৰ বেটচ চ' যদি তোমালোকে জুন বা জুলাইৰ যিটো আছে বেটচ সেইটোত যদি এডমিশ্যন ল'ব বিচাৰা সেইটোত ল'লে তোমালোকৰ কি হ'ব এডমিশ্যনটো মে' মানলৈকে থাকে চাগে মে' মানলৈকে এডমিশ্যনটো চলে মাৰ্চ এপ্ৰিল মে' এনেকুৱা সময়ত মানে এডমিশ্যনটো হ'ব আৰু যদিহে তোমালোকে ডিচেম্বৰ বেটচত এডমিশ্যন ল'ব বিচাৰা তেনেহ'লে এডমিশ্যনবিলাক ছেপ্টেম্বৰ অক্টোবৰ মানৰ পৰা ষ্টাৰ্টিং হয় চ' তেতিয়াৰ সময়ত তোমালোকে ল'ব পাৰিবা আৰু দুটা বেটচতে তাৰমানে কেনেকুৱা হয় ছেমিষ্টাৰ ছিষ্টেম নহয় একবছৰীয়া কোৰ্ছ হয় যদিহে এইবাৰ তোমালোকে ডিচেম্বৰত এডমিশ্যন লোৱা নেক্সট ডিচেম্বৰত তোমালোকে তাৰ এক্সামটো দিব লাগিব ফাইনেল এক্সামটো দিব লাগিব তাৰপিছত আৰু নেক্সট ইয়াৰটো মানে তেনেকুৱা ইয়াৰলি ছিষ্টেম হয় ছেমিষ্টাৰ ছিষ্টেম নহয় এটা ইয়াৰত এটা ফাইনেল এক্সাম দিব লাগিব আৰু তাৰ কাৰণে তোমালোকে কিছুমান এছাইনমেণ্টো ছাবমিট কৰিব লাগিব যিহেতু ইয়াত ছেশ্যনেল এক্সামিনেশ্যন বা মাজে মাজে বিভিন্ন ধৰণৰ এক্সামবিলাক হৈ নাথাকে সেইকাৰণে কি হয় তোমালোকৰ এছাইনমেণ্ট কিছুমান ছাবমিট কৰিব দিয়া হয় যিহেতু ক্লাছ নকৰে চ' এটা প্ৰব্লেম পাব পাৰা যে তোমালোকে যদি এই ডিষ্টেঞ্চ লাৰ্ণিং কোৰ্চত এডমিশ্যন লোৱা কিছুমান বস্তু কিন্তু তোমালোকে নিজেই পঢ়িব লাগিব বিকজ তোমালোকে ইমান ক্লাছ নাপাবা কিন্তু অনলাইনত বিভিন্ন ধৰণৰ মেটেৰিয়েল বা ভিডিঅ' ক্লাছেছ এভেইলেবল থাকে সেইবিলাক তোমালোকে চাব পাৰা কিন্তু বাকীখিনি ক্ষেত্ৰত কি হ'ব তোমালোকে নিজেই পঢ়িব লাগিব সেইটো এটা মানে ডিছএডভান্টেজ বুলি কওঁ যদিহে তোমালোকৰ ইংলিছত অকণমান অসুবিধা হয় তেনেহ'লে অকণমান অসুবিধা পাব পাৰা কিন্তু তথাপিও এটা এডভান্টেজ আছে যে তোমালোকে ঘৰতে বহিটো পাছ কৰিব পাৰিবা আৰু বৰ বেছি টানো নহয় কিন্তু এনেকুৱা নহয় যে তোমালোকে ডিষ্টেঞ্চত কৰিছা মানে নপঢ়িলেও হ'ব পঢ়িব লাগিব কাৰণ এছাইনমেণ্টবিলাক লিখোঁতেও বহুত মানে ইজি এছাইনমেণ্ট নহয় বহুত পঢ়ি লিখিবলগীয়া হয় বা নেটতো পোৱা যায় তথাপিও তোমালোকে যদি নিজে পঢ়ি লিখা বহুতখিনি নলেজ বনাব পাৰি
ঠিক আছে। তারপিছত যিবিলাক ফাইনেল এক্সামিনেশ্যন হয় সেই ফাইনেল এক্সামিনেশ্যনবিলাকো কিন্তু বহুত ভালকৈ হয়। এনেকৈ নাভাবিবা যে ডিষ্টেঞ্চত লৈছোঁ মানে মই চাই চাই লিখিব পাৰিম বা এনেকুৱা ধৰণৰ একো সুবিধা নাথাকে। সো তোমালোকে নিজে পঢ়িব লাগিব, কষ্টটো কৰিব লাগিব, ডিষ্টেঞ্চ হ'লেও তাৰমানে পঢ়িব লাগিব, ঠিক আছে। তাৰপিছত ডিছএডভান্টেজটো এইটোৱে যে নিজে পঢ়িব লাগিব, কিছুমান ক্ষেত্ৰত তোমালোকে সহায়টো নাপাবা, সো সেইটোৰ কাৰণে অকণমান অসুবিধা পাব পাৰা। কিন্তু তোমালোকে যদি ইণ্টাৰনেটৰ ভালকৈ ইউজ কৰা, ইউটিউবত এতিয়া ভিডিঅ' চাইয়ে আছা, সো তেনেকৈ ইউটিউবত যদি ক্লাছবিলাকৰ ভিডিঅ'বিলাক চাই লোৱা তেনেহ'লে ইমানো প্ৰব্লেম হ'ব নালাগে আৰু ছাবজেক্টবিলাক তোমালোকে চাই ল'ব পাৰিবা। কিন্তু ছাবজেক্টবোৰৰো এটা কথা আছে যে তোমালোকে যেতিয়া এডমিশ্যন ল'বা ইগন'ৰ কাৰণে, যেতিয়া এডমিশ্যন ল'বা তোমালোকে এটা মানে ষ্টাডি চেণ্টাৰ এটা চুজ কৰিব লাগে। ৰিজনেল চেণ্টাৰ হৈছে আমাৰ গুৱাহাটী ৰিজনেল চেণ্টাৰ, আৰু সেই ৰিজনেল চেণ্টাৰৰ আণ্ডাৰত বহুতটা ষ্টাডি চেণ্টাৰ আছে। সো তোমালোকে এডমিশ্যন লোৱাৰ সময়ত এটা ষ্টাডি চেণ্টাৰ ছিলেক্ট কৰিব লাগিব। যেনে এটা এক্সাম্পল চালে, যেনে তোমালোকে যেনিবা বি এ চাইকলজি কৰিব বিচাৰিছা, এই বি এ চাইকলজি ছাবজেক্টটো উপলব্ধ আছে হেণ্ডিক গাৰ্লছ কলেজত, তো তোমালোকে ষ্টাডি চেণ্টাৰটো ছিলেক্ট কৰিব লাগিব হেণ্ডিক গাৰ্লছ কলেজ। সো সেইটো তোমালোকে কেনেকৈ গম পাবা যে কোনটো ষ্টাডি চেণ্টাৰত কি আছে? তোমালোকে যদি ইগন'ৰ অফিচিয়েল ৱেবছাইটটোত যোৱা, তাত গ'লে তোমালোকে লিষ্ট পাবা, ৰিজনেল চেণ্টাৰবিলাকৰ লিষ্ট পাবা। ৰিজনেল চেণ্টাৰ আমাৰ দুটা আছে, গুৱাহাটীত আছে আৰু যোৰহাটত আছে চাগে, নে ডিব্ৰুগড়ত আছে, মই চিয়'ৰ নহয়, চাই পেলাই মই কৈ দিম বাৰু। তো দুটা চেণ্টাৰ আছে, সেই ৰিজনেল চেণ্টাৰবিলাকৰ আণ্ডাৰত বিভিন্ন ধৰণৰ ষ্টাডি চেণ্টাৰ আছে। তোমালোকে যদি ষ্টাডি চেণ্টাৰৰ লিষ্টবিলাক চোৱা তেনেহ'লে গম পাবা যে কি কি মানে ষ্টাডি চেণ্টাৰ এভেইলেবল আছে, তোমাৰ ডিষ্ট্ৰিক্টত কোনখন ষ্টাডি চেণ্টাৰ এভেইলেবল আছে সেইটো গম পাবা। সো তোমালোকে যেতিয়া ষ্টাডি চেণ্টাৰত ক্লিক কৰা তেনেহ'লে তাত এভেইলেবল ছাবজেক্টবিলাকৰো লিষ্ট পাই যাবা, ঠিক আছে। যেতিয়া তোমালোকে, মই এইটো বস্তু শিকায়ো দিছিলোঁ, এটা ভিডিঅ' মই ডেছক্ৰিপশ্যনে তোমালোকক দি দিম, সেইটো ভিডিঅ'ত আই থিংক মই এইটো তোমালোকক ডেছক্ৰাইব কৰি দিছিলোঁ যে কেনেকৈ বিচাৰিব লাগে ষ্টাডি চেণ্টাৰ বা কি। তথাপিও মই যদি পাওঁ মই ভিডিঅ'টোৰ লিংকটো তোমালোকক দি দিম, ঠিক আছে। সো তোমালোকে ষ্টাডি চেণ্টাৰৰ লিষ্টখন চালে তাৰ ভিতৰত গম পাই যাবা যে এইটো ষ্টাডি চেণ্টাৰত এইকেইটা ছাবজেক্ট উপলব্ধ আছে। কেতিয়াবা কি হয়, তোমাৰ ফৰ এক্সাম্পল মেথছত মেজৰ ল'ব ইচ্ছা আছে, কিন্তু মেথছত কি হয় আমাৰ অসমৰ নাইয়ে চাগে ষ্টাডি চেণ্টাৰত এভেইলেবল মেথছৰ মানে মেজৰ লোৱাটো। আৰু ছায়েন্স ছাবজেক্টৰ ডিষ্টেঞ্চত মানে এডমিশ্যন লোৱাটো অকণমান অসুবিধা হয়, কাৰণ ছায়েন্স ছাবজেক্টবিলাকৰ কি হয় বহুতো প্ৰেক্টিকেল কাম থাকে, তো প্ৰেক্টিকেল কামবিলাকৰ কাৰণে মানে এই ডিষ্টেঞ্চত প্ৰব্লেম হয়, সেইকাৰণে বেছিভাগ মানে ছায়েন্সৰ ছাবজেক্ট ইয়াত এভেইলেবল নাথাকে। আছে বিভিন্ন ধৰণৰ, মেথছটো আছে কিন্তু তথাপিও মেথছৰ যিটো ষ্টাডি চেণ্টাৰ আছে সেইটো আই থিংক ৱেষ্ট বেংগলত বা তেনেকুৱাকৈ আছে, চ' অকণমান দিগদাৰ হয়। সেইকাৰণে তোমালোকে ছাবজেক্টবিলাক ছিলেকশ্যন কৰোঁতে অকণমান চাই ল'বা কোনটো ষ্টাডি চেণ্টাৰত কোনটো এভেইলেবল আছে। কিন্তু তোমালোকে যিখিনি বেছিক আৰ্টছৰ ছাবজেক্ট আছে বা কমাৰ্চৰ ছাবজেক্ট আছে সেইবিলাক থাকেই বেছিভাগ উপলব্ধ, কিন্তু ছায়েন্সৰ ক্ষেত্ৰত অকণমান এইটো টান হয়, মানে টান হয় মানে কি নাথাকে, প্ৰেক্টিকেলৰ কাৰণে বহুত প্ৰব্লেম হয় কাৰণে, ঠিক আছে। চ' এইখিনিয়ে কথা হ'ল ইগন'ৰ মানে ডিষ্টেঞ্চত এডমিশ্যন ল'ব খোজাসকলৰ বাবে। আৰু এই যিটো ইগন'ত তোমালোকে এডমিশ্যন ল'লে এছাইনমেণ্টবিলাক ছাবমিট কৰিব লাগিব, যদিহে তোমালোকে ভাবিছা যে ডিচেম্বৰত এডমিশ্যন ল'বা, তো ডিচেম্বৰ এডমিশ্যন ছেপ্টেম্বৰ মানৰ পৰা ষ্টাৰ্ট হৈ যাব, ছেপ্টেম্বৰ অক্টোবৰৰ পৰা, তেতিয়া তোমালোকে অনলাইনতে এডমিশ্যন ল'ব পাৰিবা, বহুত বেছি টান প্ৰচেছ নহয়। ইগন'ত যেতিয়া অফিচিয়েল ৱেবছাইটত যাবা তেতিয়া তাত তোমালোকে ফৰ্ম ফিল আপটো কৰিব পাৰিবা, ফৰ্ম ফিল আপটো কৰাৰ পিছত তাতে তোমালোকে পে'মেণ্ট কৰিব লাগিব। পে'মেণ্টটো তোমালোকে তিনিটা ইনষ্টলমেণ্টত দিব পাৰিবা, যদিহে তোমালোকে ইউ জিৰ কাৰণে এডমিশ্যন লৈ আছা তিনি বছৰ হ'ব, চ' তিনি বছৰৰ তিনিটা ইনষ্টলমেণ্টত তোমালোকে পইচাবিলাক দিব পাৰিবা। তাৰপিছত সেই পে'মেণ্টটো হোৱাৰ পিছত তোমালোকৰ আহি যাব এডমিশ্যনৰ, তাৰপিছত তাৰে পৰা তোমালোকে নিজৰ এডমিট কাৰ্ডবিলাকো উলিয়াই ল'ব পাৰিবা, আৰু যদিহে তোমালোকৰ কিবা প্ৰব্লেম হয় তেনেহ'লে তোমালোকে ষ্টাডি চেণ্টাৰত গৈ পেলাই তাৰ খবৰ ল'ব পাৰিবা যে মই এনেকৈ এডমিশ্যন লৈছোঁ। তোমালোকৰ নম্বৰবিলাক থাকিবই, ৰেজিষ্ট্ৰেশ্যন নম্বৰ বা এডমিশ্যনৰ যিটো ৰিচিপ্টৰ ফটোকপিটো থাকিব সেইটো লৈ যাই পেলাই তোমালোকে সুধিব পাৰা, বিভিন্ন ধৰণৰ মানে কিবা প্ৰব্লেম হ'লেও তাত সুধিব পাৰা। আৰু যেতিয়া তোমালোকে এডমিশ্যন ল'বা তাৰপিছত কেইদিনমান পিছত, মানে কেইদিনমান পিছত ইয়াৰ বিভিন্ন ধৰণৰ এছাইনমেণ্টবিলাক আহি যাব, সেই এছাইনমেণ্টবিলাক তোমালোকে অনলাইনত চেক কৰি থাকিবা। সেই এছাইনমেণ্টটো আহিলে সেই এছাইনমেণ্টটো তোমালোকে লিখিব লাগিব, লিখি পেলাই সেই ষ্টাডি চেণ্টাৰত গৈ পেলাই সেইটো জমা দিব লাগিব। আৰু সেই জমা হোৱাৰ পিছত কেইদিনমান পিছত তোমালোকৰ অনলাইনতে ছাবমিশ্যনৰ সেইটো আহি যাব যে ছাবমিটেড বা আপলোড হৈ যাব, তোমালোকে ছাবমিট কৰিছা নে নাই,
হেইটো। তাৰপিছৰ প্ৰচেছটো হ'ব কি এক্সাম, এক্সাম আহিয়ে যাব তোমালোকে এছাইনমেণ্ট ছাবমিট কৰোঁতে কৰোঁতে। তো এক্সামৰ কাৰণে তোমালোকে ফৰ্ম ফিল আপ কৰিব লাগিব। এক্সামৰ কাৰণে ফৰ্ম ফিল আপ কৰাৰ পিছত তোমালোকৰ এক্সামছবিলাক হ'ব আৰু এক্সামবিলাক যিটো ষ্টাডি চেণ্টাৰ তোমালোকে দিছা সেইটো ষ্টাডি চেণ্টাৰত গৈয়ে তোমালোকে দিব পাৰিবা। কিন্তু কিবা কাৰণত যদি দিগদাৰ হয় তেনেহ'লে তোমালোকে এক্সামৰ ফৰ্ম ফিল আপ কৰাৰ সময়ত ষ্টাডি চেণ্টাৰটো বেলেগো চুজ কৰিব পাৰা। ফৰ এক্সাম্পল তোমালোকে হেণ্ডিক গাৰ্লছ কলেজটো তোমালোকৰ ষ্টাডি চেণ্টাৰ হয়, কিন্তু তোমালোকে তাতে মানে হেণ্ডিক গাৰ্লছ কলেজত সেইটো এক্সাম নহয়, সেইকাৰণে তোমালোকে বেলেগ এখন কলেজত, প্ৰাগজ্যোতিষ কলেজত গৈও তাৰ এক্সামটো দিব পাৰিবা। ষ্টাডি চেণ্টাৰটো বেলেগো ছিলেক্ট কৰিব পাৰিবা। তোমালোকৰ আশে পাশে থকা কিবা ষ্টাডি চেণ্টাৰ যদি আছে নিজৰ ডিষ্ট্ৰিক্টত থকা, তাতে গৈও তোমালোকে এক্সামটো দিব পাৰিবা। কিন্তু এক্সামৰ ফৰ্ম ফিল আপ কৰোঁতে সেইটো তোমালোকে ঠিক কৰিব লাগিব, মানে ছিলেক্ট কৰিব লাগিব, ঠিক আছে। চ' এইখিনিয়ে মেইন ডিটেইলছ। আৰু যদি কিবা তোমালোকৰ মানে জানিবলগীয়া থাকে তেনেহ'লে মোক কমেণ্ট ছেকশ্যনত সুধিব পাৰা। আৰু কি কি ছাবজেক্ট এভেইলেবল আছে সেইবিলাক মই ইয়াত মানে ডিছকাশ্যন কৰা নাই, আগৰ ভিডিঅ'টোত মই কৰিছোঁ, তাত ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, তাত গৈ তোমালোকে চাই ল'ব পাৰিবা। আৰু যদি ভিডিঅ'টো হেল্পফুল হ'ল, যদি ভাল লাগিল, তেনেহ'লে নিজৰ বন্ধু বান্ধৱীসকলৰ লগতো শ্বেয়াৰ কৰিবা। আৰু লগ পাম নেক্সট ভিডিঅ'ত। আজিলৈ থেংক ইউ, বাই বাই।